guys, my name and the video I don't know.
ঠাণ্ডাত থকা বাতিটোত পানীখিনি আপোনালোকে আকৌ দি দিছোঁ। গ্ৰাইণ্ডত থকা বাতিটো পানীখিনি অকণমান দি দিলোঁ, গতিকে অকণমান সোমাই মই ঢাকন লগাই থৈ দিলোঁ। পিছে মই অকণমান সোমোৱাৰ কাৰণে ঢাকনখন লগাই দিব দিলোঁ। অকণমান মচলা পাতা পাইছোঁ, পিঁয়াজ গোটেই অকণ অকণ লুকুৱাই দিওঁচোন, ঢাকনখন আঁতৰাই দিলোঁ যিহেতু মই নিদিছোঁ মাছটো ভাগি যোৱাৰ চান্স থাকিব পাৰে, সেইটো কাৰণে আঁতৰাই দিছোঁ। লাষ্ট টাইম গাইজ মোৰ ৰেচিপি কমপ্লিট হৈ হ'ল চাউল যে মই বস্তু আছো। যদি এই ৰেচিপিটো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু সকলো ভালে থাকিব, সুস্থ থাকিব। নেক্সট ভিডিঅ'লৈ আকৌ আহি আছোঁ নতুন ৰেচিপিসমূহ লৈ। বাই বাই।